লোকসভা নিৰ্বাচনৰ ধামখুমীয়াৰ মাজতে এটা ডাঙৰ খবৰ সমগ্ৰ দেশ জোকৰা এটা ডাঙৰ খবৰ লোকসভা নিৰ্বাচনৰ এই গৰম পৰিৱেশৰ মাজত পঁচিছ হাজাৰ শিক্ষকে চাকৰি হেৰুৱাইছে প্ৰিয়দৰ্শক কেৱল চাকৰি হেৰুৱাই নহয় পঁচিছ হাজাৰ শিক্ষকে ঘূৰাই দিব লাগিব আঠ বছৰৰ দৰমহা তাকো বাৰ শতাংশ সুদত নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী এই মুহূৰ্তত লাইভত আহিছোঁ স্বাগতম আপোনাক নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ এটা অত্যন্ত স্পৰ্শকাতৰ খবৰ যে পঁচিছ হাজাৰ শিক্ষকে একেলগে চাকৰি হেৰুৱাইছে চাকৰি গ'ল পঁচিছ হাজাৰ শিক্ষকৰ যাক লৈ এতিয়া তুলপাৰ লাগিছে ৰাজ্য যাক লৈ এতিয়া তুলপাৰ লাগিছে সমগ্ৰ দেশ পঁচিছ হাজাৰ প্ৰাৰ্থীয়ে চাকৰি হেৰুৱাই এতিয়া দিশ বিদেশ হেৰুৱাই পৰিছে অনিশ্চিত অন্ধকাৰৰ মাজত সোমাই পৰিছে পঁচিছ হাজাৰ শিক্ষকৰ ভৱিষ্যত কত কেনেদৰে কিয় এই ঘটনা সংঘটিত হ'ল সকলোখিনি কথা এই মুহূৰ্তত জনাম শিক্ষক নিযুক্তি সমগ্ৰ ৰাজ্য জোকাৰি যোৱা এটা ব্যাগম শিক্ষক নিযুক্তি কেলেংকাৰী এটা ভয়ানক নিযুক্তি কেলেংকাৰী কেছ ফৰ জব এই নীতিৰ জৰিয়তে একাংশ চৰকাৰী পক্ষৰ দালালৰ জৰিয়তে চাকৰি লাভ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছিল আৰু সেই অভিযোগ সেই গোচৰ সেই আবেদন সন্দৰ্ভত অৱশেষত হাই কোৰ্টৰ গুৰুত্বপূৰ্ণ ৰায় হাই কৰ্টৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা আৰু হাই কোৰ্টৰ নিৰ্দেশ অনুসৰি দুহেজাৰ ষোল্ল চনত অনুষ্ঠিত হোৱা নিযুক্তি পৰীক্ষা সম্পূৰ্ণৰূপে বাতিল কৰাৰ নিৰ্দেশ দিয়া হৈছে আৰু এই পৰীক্ষা নিযুক্তি পৰীক্ষা বাতিল কৰাৰ সমান্তৰালকৈ পঁচিছ হাজাৰৰো অধিক শিক্ষকৰ চাকৰি এই মুহূৰ্তত নাই বুলি ঘোষণা কৰিছে অৰ্থাৎ চাকৰি হেৰুওৱা বুলি ঘোষণা কৰিছে হাই কোৰ্টে উচ্চ ন্যায়ালয়ে যাক লৈ এতিয়া তোলপাৰ লাগিছে সমগ্ৰ দেশ সমগ্ৰ ৰাজ্য দুহেজাৰ ষোল্ল চনত সংঘটিত হৈছিল এই ব্যাগো নিযুক্তি কেলেংকাৰী এক অন্যতম নিযুক্তি কেলেংকাৰী এক বৃহৎ নিযুক্তি কেলেংকাৰী নিযুক্তি কেলেংকাৰীৰ ইতিহাসৰ অন্যতম এটা আহ নিযুক্তি কেলেংকাৰী হিচাপে বিবেচিত হোৱা এটা শিক্ষক নিযুক্তি কেলেংকাৰী ৰাজ্যিক পৰ্যায়ত শিক্ষক নিযুক্তি প্ৰক্ৰিয়াৰ সময়ত এই ভয়ংকৰ কেলেংকাৰী সংঘটিত হৈছিল য'ত নেকি চৌব্বিছ হাজাৰ মই এই মুহূৰ্তত ফিগাৰটো আপোনালোকক জনাব বিচাৰিম চৌব্বিছ হাজাৰ ছশ চল্লিছটা খালী পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰা হৈছিল দুহেজাৰ ষোল্ল চনত ৰাজ্যিক ভিত্তিত অনুষ্ঠিত হোৱা এই নিযুক্তি পৰীক্ষাত অৱতীৰ্ণ হৈছিল তেইছ লক্ষাধিক শিক্ষিত নিবনুৱাই তেইছ লক্ষাধিক প্ৰাৰ্থী এই চাকৰিত অৱতীৰ্ণ হৈছিল কিন্তু যোগ্য প্ৰাৰ্থীক বঞ্চিত কৰি পঁচিছ হাজাৰ অযোগ্য প্ৰাৰ্থীক চাকৰি দিয়াৰ গুৰুতৰ অভিযোগ সন্মুখলৈ আহিল আৰু যি অভিযোগক লৈ আবেদন জনোৱা হ'ল আদালতত আবেদন জনোৱা হ'ল সুপ্ৰিম কোৰ্টত আৰু সেই আবেদনৰ ভিত্তিত সুপ্ৰিম কোৰ্টে হাই কোৰ্টক নিৰ্দেশ দিলে খণ্ড বিচাৰপীঠ গঠন কৰিবলৈ আৰু সেই খণ্ড বিচাৰপীঠৰ আজি সন্মুখলৈ অহা এই ৰায় হৈছে য'ত আপুনি প্ৰত্যক্ষ কৰিছে চাকৰি গ'ল পঁচিছ হাজাৰ শিক্ষকৰ আৰু ঘূৰাই দিব লাগিব আঠ বছৰৰ দৰমহা তাকো বাৰ শতাংশ সুদত টুৱেলভ পাৰ্চেণ্ট ইণ্টাৰেষ্টসহ আঠ বছৰৰ তেওঁলোকে উইড্ৰ কৰা দৰমহা সমুদায় উভতাই দিব লাগিব এতিয়া এই নিৰ্দেশে কঁপনি তুলিছে এই নিৰ্দেশে খলকনি তুলিছে এই নিৰ্দেশে এতিয়া তোলপাৰ লগাইছে সমগ্ৰ ৰাজ্য সমগ্ৰ দেশজুৰি কাৰণ এয়া লোকসভা নিৰ্বাচনৰ গৰম সময় আৰু সেই সময়তেই এক মুখ্যম আঘাত এই নিযুক্তি কেলেংকাৰীৰ এই ৰায়দান বিবেচিত হৈছে আমি ইতিমধ্যে উল্লেখ কৰিলোঁ দুহেজাৰ ষোল্ল চনত চৌব্বিছ হাজাৰ ছশ চল্লিছটা খালী পদৰ বাবে শিক্ষক নিযুক্তি প্ৰক্ৰিয়াৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰা হৈছিল য'ত তেইছ লক্ষাধিক প্ৰাৰ্থীয়ে অৱতীৰ্ণ হৈছিল আৰু তাৰ মাজত আপুনি শুনি আচৰিত হ'ব পঁচিছ হাজাৰ সাতশ তেৱন্নটা পদত শিক্ষক নিযুক্তি দিয়া হৈছিল নৱম দশম একাদশ দ্বাদশ শ্ৰেণীৰ শিক্ষকৰ লগতে গ্ৰেড চি আৰু গ্ৰেড ডিৰ কৰ্মচাৰীৰ পদতো নিযুক্তি দিয়া হৈছিল বিজ্ঞাপন কিন্তু প্ৰকাশ কৰা হৈছিল চৌব্বিছ হাজাৰ ছশ চল্লিছটা পদৰ বাবে কিন্তু নিযুক্তি দিয়া হ'ল পঁচিছ হাজাৰ সাতশ তেৱন্নটা পদত লাখে লাখে টকা লৈ এনেদৰে চাকৰি দিয়াৰ গুৰুতৰ অভিযোগ উখাপন হৈছিল যাৰ বাবে একাংশ ৰাজনৈতিক দলৰ দালালক গ্ৰেপ্তাৰ কৰা হৈছিল বিয়াগুম নেতাক গ্ৰেপ্তাৰ কৰা হৈছিল ইমানেই নহয় আনকি শিক্ষামন্ত্ৰীকো গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰা হৈছিল চি বি আই এই তদন্ত কৰিছিল হাইকোৰ্টৰ নিৰ্দেশমৰ্মে চি বি আইক তদন্তৰ দায়িত্ব দিয়া হৈছিল চি বি আই তদন্ত কৰি তিনি মাহৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিছিল আৰু সেই প্ৰতিবেদনৰ পিছতে আমি জনাওঁ ন্যায়াধীশ দেবাংশু বাছাক আৰু মহম্মদ ছাব্বাৰ ৰছিদীৰ বিভাগীয় খণ্ডপীঠৰ আজি এই গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰি কয় যে কেনেদৰে এই নিযুক্তি কেলেংকাৰী সংঘটিত হৈছিল সেই কথাও আজি ৰায়দানৰ জৰিয়তে ৰাজহুৱা কৰা হৈছে য'ত কোৱা হৈছে অ' এম আৰ চিত ব্লেংক অম আৰ চিত জমা দিয়া হৈছিল উকা অ এম আৰ চিত জমা দি এই প্ৰাৰ্থীসকলক নিযুক্তি প্ৰদান কৰিছিলে যে পঁচিছ হাজাৰ চাকৰি গ'ল আজি শিক্ষকৰ এই পঁচিছ হাজাৰ যে চাকৰি গ'ল তেওঁলোকক ব্লেংক অ' এম আৰ চিটৰ জৰিয়তে চাকৰি দিয়াৰ ভয়ংকৰ কেলেংকাৰী সন্মুখলৈ আহিছে ভাবক এবাৰ শিক্ষকৰ দৰে এটা পবিত্ৰ বৃত্তি য'ত পিতৃ মাতৃৰ পিছতে সন্তানৰ আহ জীৱনত শিক্ষকৰ প্ৰভাৱ অপৰিসীম যি নেকি জীৱনৰ আদিপাত শিকায় সেই শিক্ষক নিযুক্তিৰ কেলেংকাৰী যদি সেই শিক্ষকৰ নিযুক্তি বাছনিত যদি এনেকুৱা ধৰণৰ কেলেংকাৰী সংঘটিত হয় টেবুলৰ তলেৰে যদি চাকৰি দিয়া হয় চকী মেজৰ তলেৰে যদি এইসকল আহ প্ৰাৰ্থীক চাকৰি দিয়া হয় তেতিয়াহ'লে কেনেদৰে ছাত্ৰ ছাত্ৰীসকলে আগুৱাই যাব পাৰিব যিসময়ত মেধাৰ ভিত্তিত শিক্ষক নিযুক্তি দি থকা হৈছে টিচাৰ্ছ এলিজিবিলিটি টেষ্টৰ জৰিয়তে চাকৰি দিয়া হয় শিক্ষকক মেধা যোগ্যতাৰ ভিত্তিত চাকৰি দিয়া হয় কিন্তু তাকে নকৰি অ' এম আৰ চিত উকাকৈ জমা দি এইসকল প্ৰাৰ্থীয়ে চাকৰি লাভ কৰিছিল ভাবক কিমান এটা ভয়ানক কেলেংকাৰী সংঘটিত হৈছিল সমগ্ৰ ৰাজ্য জোকাৰি গৈছে আজিৰ এই ৰায়দানক কেন্দ্ৰ কৰি কাৰণ এয়া লোকসভা নিৰ্বাচনৰ গৰম সময় লোকসভা নিৰ্বাচনৰ হাই ভল্টেজ এটা সময়ৰ এনেকুৱা ধৰণৰ এটা ৰায়দানে স্বাভাৱিকতেই এতিয়া মুখ্যম আঘাত হিচাপে বিবেচিত হৈছে আমি জনালো আপোনালোকক দেবাংশু বাছাক ন্যায়াধীশ দেবাংশু বাছাক আৰু মহম্মদ ছাব্বাৰ ৰছিদীৰ বিভাগীয় বিচাৰপীঠে খণ্ড বিচাৰপীঠে আজি কয় যে খালী অ' এম আৰ চি জমা দিয়াৰ পিছত অবৈধভাৱে নিযুক্তি দিয়া বিদ্যালয়ৰ শিক্ষকসকলে এতিয়া এই আঠ বছৰৰ দৰমহা দুহেজাৰ ষোল্ল চনৰ পৰা এবাৰ কাউণ্ট কৰক আপুনিও দুহেজাৰ ষোল্ল চনৰ পৰা দুহেজাৰ চৌব্বিছ চন সম্পূৰ্ণ আঠ বছৰ এই আঠ বছৰৰ প্ৰাপ্ত তেওঁলোকে উইড্ৰ কৰা দৰমহা বাৰ শতাংশ সোঁতৰ লগত এতিয়া উভতাই দিব লাগিব আৰু তাৰ বাবেও সময়সীমা বান্ধি দিয়া হৈছে প্ৰিয়দৰ্শক চাৰি সপ্তাহ মাত্ৰ চাৰি সপ্তাহ সময়সীমা বান্ধি দিয়া হৈছে আৰু এই চাৰি সপ্তাহৰ ভিতৰত এতিয়া তেওঁলোকে যোৱা আঠ বছৰে লাভ কৰা দৰমহা বাৰ শতাংশ ইণ্টাৰেষ্টত তেওঁলোকে উভতাই দিব লাগিব স্বাভাৱিকতেই এতিয়া মূৰৰ ওপৰত সৰগ ভাগি পৰিছে আহ বক্ৰপথেৰে চাকৰি লোৱা সেইসকল চাকৰি প্ৰাৰ্থীৰ এতিয়া তেওঁলোকে টাহি মধুসূদন কৰিছে আদালতৰ এই ৰায়দানৰ লগে লগে কিং কৰ্তব্য বিমূৰ হৈ পৰিছে আৰু বিগত সময়ছোৱাতো দেখিবলৈ পোৱা হৈছিল শিক্ষক নিযুক্তিৰ এই কেলেংকাৰীক লৈ বিভিন্ন ধৰণৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছিল আমি ইতিমধ্যে উল্লেখ কৰিছো আনকি শিক্ষামন্ত্ৰীগৰাকীও জেলত যাবলগীয়া হৈছিল এই বিয়াগম নিযুক্তি কেলেংকাৰীক কেন্দ্ৰ কৰি উল্লেখযোগ্য যে আদালতৰ নিৰ্দেশক লৈ এতিয়া বিভিন্ন মহলত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে শাসক বিৰোধীৰ মাজত বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বোকা ছটিওৱাৰ খেল ইতিমধ্যে আৰম্ভ হৈছে দুহেজাৰ ষোল্ল চনৰ পৰা প্ৰায় চৌব্বিছ হাজাৰ এছ এছ চি নিযুক্তি বাতিল কৰিছে আৰু চি বি আইয়ে যিকোনো ব্যক্তিক এতিয়া জিম্মাত ল'ব পাৰে বুলি কোৱা হৈছে যোগ্য লোকৰ মুখত এই ৰায়দানৰ লগে লগে যোগ্য মুখৰ লোকত এতিয়া হাঁহিও বিৰিঙি উঠিছে কাৰণ এক ঐতিহাসিক ৰায়দান এই ঐতিহাসিক ৰায়দানক সকলোৱে ৱেলকাম কৰিছে সকলোৱে স্বাগতম জনাইছে সকলোৱে আদৰণি জনোৱা পৰিলক্ষিত হৈছে আৰু তাৰ লগে লগে এতিয়া ৰাজনৈতিক মহলতো তোল পাৰ লাগিছে এই বিষয়টোক কেন্দ্ৰ কৰি আৰু যোৱা বছৰ কুল যোৱা বছৰ হাই কোৰ্টে দুহেজাৰ ষোল্ল চনত ডব্লিউ বি এছ চি চিয়ে স্থাপন কৰা পেনেল খাৰিজ কৰি ছয়ত্ৰিশ হাজাৰ অপ্ৰশিক্ষিত প্ৰাথমিক শিক্ষকৰ নিযুক্তি বাতিল কৰিছিল পিছত এই সংখ্যা বত্ৰিশ হাজাৰলৈও সংশোধন কৰা হৈছিল আনহাতে উচ্চতম ন্যায়ালয়ে যোৱা নৱেম্বৰ মাহত যোৱা বৰ্ষৰ নৱেম্বৰ মাহত উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশক নিযুক্তি গোচৰৰ আবেদন আৰু আপীলৰ শুনানিৰ বাবে বিভাগীয় বিচাৰপীঠ গঠন কৰিবলৈ নিৰ্দেশ দিছিল আদেশ দিছিল আৰু নিযুক্তি বাতিল হোৱা সকলক ছমাহৰ সুৰক্ষা প্ৰদান কৰিছিল আৰু সুপ্ৰিম কোৰ্টৰ আদেশ মৰ্মে গঠন কৰা খণ্ড বিচাৰপীঠে ইতিমধ্যে আমি উল্লেখ কৰিছোঁ ন্যায়াধীশ দেবাংশু বাছাক আৰু মহম্মদ ছাব্বৰ ৰছিদীৰ বিভাগীয় বিচাৰপীঠে আজি এই ৰায় প্ৰদান কৰি চাৰি সপ্তাহৰ ভিতৰত পঁচিছ হাজাৰ বক্ৰপথেৰে চাকৰি লোৱা শিক্ষকক এতিয়া আঠ বছৰৰ দৰমহা উভতাই দিয়াৰ সময়সীমা বান্ধি দি ঐতিহাসিক ৰায় প্ৰদান কৰিছে প্ৰিয়দৰ্শক নিশ্চয় আপোনাৰ মনৰ কৌতুহল হৈ আছে যে কত হৈছে এই বিয়াগুম কেলেংকাৰী ৰাজ্য জোকাৰি যোৱা অন্যতম ইতিহাসৰ অন্যতম এক বিয়া গুম নিযুক্তি কেলেংকাৰী হিচাপে বিবেচিত এই নিযুক্তি কেলেংকাৰী সংঘটিত হৈছে পশ্চিমবংগত তৃণমূল কংগ্ৰেছৰ বাবে মুখ্যম আঘাত এইখিনি মুহূৰ্তত মমতা বেনাৰ্জীৰ নেতৃত্বাধীন তৃণমূল কংগ্ৰেছৰ বাবে মুখ্যম আঘাত কাৰণ তৃণমূল কংগ্ৰেছৰে শিক্ষামন্ত্ৰী পাৰ্থ চেটাৰ্জী এই গোচৰতে অভিযুক্ত হৈ কাৰাগাৰত থাকিবলগীয়া হৈছে গ্ৰেপ্তাৰ হ'বলগীয়া হৈছিল পাৰ্থ চেটাৰ্জী এই ব্যাগোম কেলেংকাৰী লাখ লাখ টকাৰ বিনিময়ত চাকৰি দিয়া হৈছিল পঁচিছ হাজাৰ শিক্ষকৰ পদত আৰু সেই কেলেংকাৰীত সাঙুৰ খোৱা পাৰ্থ চেটাৰ্জী কাৰাগাৰত কাৰাবন্দী হৈ আছে লগতে তৃণমূল কংগ্ৰেছৰ কেইবাগৰাকীও শীৰ্ষ নেতা দালাল জালত পৰিছিল মুঠ বাৰজনকৈ লোকক গ্ৰেপ্তাৰ কৰা হৈছিল এই ব্যাগোম নিযুক্তি কেলেংকাৰীত আৰু যাৰ পৰিপ্ৰেক্ষিতত এয়া লোকসভা নিৰ্বাচনৰ সময়ত তৃণমূল কংগ্ৰেছৰ বাবে মুখ্যম আঘাত হিচাপে বিবেচিত হৈছে বিজেপিয়ে উভতি ধৰিছে এতিয়া বংগ কন্যা মমতা বেনাৰ্জীক কাৰণ পেহীয়েক ভতিজাকৰ আৰু ৰাজত্ব নচলিব বুলিও ইতিমধ্যে পশ্চিমবংগ কংগ্ৰে পশ্চিমবংগ বিজেপিয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰা পৰিলক্ষিত হৈছে ছ'চিয়েল মিডিয়া এইজ হেণ্ডেল সকলোতে এতিয়া তৃণমূল কংগ্ৰেছক গৰিহণা দিছে মমতা বেনাৰ্জীক ধিক্ষাৰ গৰিহণা দি বিভিন্নজনে টুইট কৰিছে ছ'চিয়েল মিডিয়াতো এই ঘটনাৰ তীৱ এই মুহূৰ্তত প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা হৈছে আৰু এক আদৰণীয় পদক্ষেপ গ্ৰহণ কৰা বুলি ন্যায়ালয়ৰ নিৰ্দেশনাক সকলোৱে আদৰণি জনোৱা পৰিলক্ষিত হৈছে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ পাৰ্থ চেটাৰ্জীক ইতিমধ্যেই তৃণমূল কংগ্ৰেছৰ কেইবাগৰাকীও নেতা আৰু প্ৰাক্তন বিষয়া কাৰাগাৰত থাকিবলগীয়া হৈছে আদালতৰ নিৰ্দেশক লৈ বিজেপিত বংগত তৃণমূল চৰকাৰক লক্ষ্য কৰি লৈছে বিজেপিয়ে আৰু মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী আৰু তেওঁৰ ভতিজা অভিষেক বেনাৰ্জী এতিয়া পৰাজয়ৰ সন্মুখীন হ'ব লাগিব বুলিও এতিয়া দাবী কৰিছে বিজেপিয়ে দুহেজাৰ চৌব্বিছ চনৰ সাধাৰণ নিৰ্বাচন বিৰাল্লিছখন আসন পশ্চিমবংগত আৰু ইয়ে বেকফুটলৈ লৈ যাব তৃণমূল কংগ্ৰেছক এতিয়া এই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিজেপিয়ে স্বাভাৱিকতে এতিয়া থৰ্কা ছুটী হেৰুৱাইছে মমতা বেনাৰ্জীৰ এতিয়া ভেটিত কঁপনি তুলিছে এই ব্যাগুম নিযুক্তি কেলেংকাৰীক লৈ আদালতে দিয়া এই নিৰ্দেশনাক কেন্দ্ৰ কৰি এক বিয়াগুম কেলেংকাৰী দুহেজাৰ চনত সংঘটিত হোৱা এই কেলেংকাৰী য'ত পঁচিছ হাজাৰ বংগৰ শিক্ষকক চাকৰিৰ পৰা বৰখাস্ত কৰি দৰমহা উভতাই দিবলৈ এক গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰিলে কলকাতা হাই কোৰ্টে আৰু কলকাতা হাইকোৰ্টৰ এই ৰায়ক লৈ এতিয়া সৰ্বত্ৰে প্ৰতিক্ৰিয়াৰ যোৱাৰ অব্যাহত আছে জনাওক আপোনাৰো মতামত এই নিযুক্তি কেলেংকাৰী সন্দৰ্ভত কি কয় তাকো শিক্ষকৰ পদৰ এই নিযুক্তি কেলেংকাৰী কিমান গ্ৰহণযোগ্য জনাওক আপোনাৰো মতামত কিন্তু যি নহওক এয়া লোকসভা নিৰ্বাচনৰ সময়ছোৱাত মমতা বেনাৰ্জীৰ বাবে মুখ্যম আঘাত হিচাপে চিহ্নিত হৈছে এতিয়া মমতা বেনাৰ্জীয়ে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে এই বিষয়ত সেয়াও হ'ব লক্ষণীয় ধন্যবাদ